নমস্কাৰ স্বাগতম ইয়া হৈছে সুপাৰ প্ৰাইম ষ্টুডিঅ'ত মই প্ৰাঞ্চল আৰম্ভণিতে এটা ব্ৰেকিং নিউজ এক অক্টোবৰৰ পৰা স্বাভাৱিক সময়ত হ'ব বিদ্যালয়ৰ পাঠদান কামৰূপ মহানগৰ জিলাৰ বিদ্যালয়লৈ নিৰ্দেশনা গৰমৰ প্ৰকোপ হ্ৰাস পোৱাত এই সিদ্ধান্ত প্ৰশাসনৰ গৰমৰ বাবে পুৱা 7:30 বজাৰ পৰা হৈছিল পাঠদান পুনৰবাৰ জনাইছোঁ এক অক্টোবৰৰ পৰা স্বাভাৱিক সময়ত হ'ব বিদ্যালয়ৰ পাঠদান কামৰূপ মহানগৰ জিলাৰ বিদ্যালয়লৈ এই নিৰ্দেশনা জাৰি কৰা হৈছে গৰমৰ প্ৰকোপ হ্ৰাস পোৱাত এই সিদ্ধান্ত লৈছে প্ৰশাসনে গৰমৰ বাবে পুৱা 7:30 বজাৰ পৰা হৈছিল পাঠদান এতিয়া স্বাভাৱিক সময়তে হ'ব পাঠদান এক অক্টোবৰৰ পৰা কাইলৈ ৰাজ্যত কৰ্তন হ'ব ইণ্টাৰনেট সেৱা এডিআৰইৰ বাবে কৰ্তন কৰা হ'ব ইণ্টাৰনেট পুৱা 8:30 বজাৰ পৰা বিয়লি 4:30 বজালৈ বন্ধ থাকিব ইণ্টাৰনেট অসম চৰকাৰে এক অধিসূচনাৰ জৰিয়তে ঘোষণা কৰিছে এই কথা সকলো মোবাইল সেৱা মোবাইল ইণ্টাৰনেট মোবাইল ৱাইফাই মোবাইল ডেটা সেৱা বন্ধ থাকিব অৱশ্যে ভইচ কল আৰু ব্ৰডবেণ্ড সংযোগ আধাৰিত টেলিফোন লাইন উপৰোক্ত সময়ছোৱাত এই নিৰ্দিষ্ট সময়ছোৱাত কাৰ্যক্ষম হৈ থাকিব পুনৰবাৰ জনাইছোঁ কাইলৈ ৰাজ্যত কৰ্তন হ'ব ইণ্টাৰনেট সেৱা এডিআৰইৰ বাবে কৰ্তন কৰা হ'ব ইণ্টাৰনেট পুৱা 8:30 বজাৰ পৰা বিয়লি 4:30 বজালৈ বন্ধ থাকিব ইণ্টাৰনেট অসম চৰকাৰে এক অধিসূচনাৰ জৰিয়তে ঘোষণা কৰিছে এই কথা সকলো মোবাইল সেৱা মোবাইল ইণ্টাৰনেট মোবাইল ডেটা সেৱা বন্ধ থাকিব অৱশ্যে ভইচ কল আৰু ব্ৰডবেণ্ড সংযোগ আধাৰিত টেলিফোন লাইন এই সময়ছোৱাত কাৰ্যক্ষম হৈ থাকিব ইফালে কাইলৈ অনুষ্ঠিত হ'বলগীয়া এডিআরইক লৈ জনতা ভৱনত গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় মুখ্যমন্ত্ৰীৰ নিৰ্দেশত আৰক্ষী আয়ুক্ত ক্ষমা কৰিব জিলা আয়ুক্ত আৰু ASPৰ ভাৰ্চুৱেল বৈঠক পৰীক্ষাক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ক লৈ আলোচনা বিশেষকৈ মহিলা প্ৰাৰ্থীৰ তালাচী সন্দৰ্ভতো বৈঠকত আলোচনা কৰা হয় নিৰপেক্ষ আৰু স্বচ্ছ পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে সংকল্পবদ্ধ আৰক্ষী প্ৰশাসন মহিলা প্ৰাৰ্থীক তালাচীৰ বাবে নিয়োজিত কৰা হ'ব মহিলা আৰক্ষী অংগনবাদী কৰ্মী পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ কোনেও নিব নোৱাৰিব মোবাইল পূৰ্বৰ দৰে পৰীক্ষাৰ সময়ছোৱাত যথেষ্ট নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰা হ'ব কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা যাতে সংঘটিত নহয় তাৰ ওপৰত এবাৰ চকু দিয়া হ'ব যিহেতু বিগত সময়ত আমি দেখিবলৈ পাইছিলোঁ মহিলাক তালাচীক লৈ বিতৰ্কৰ সৃষ্টি হৈছিল আৰু সেই বিষয়টোক লৈ মুখ্যমন্ত্ৰীয়ে আজি বৈঠক অনুষ্ঠিত কৰিলে সেই বৈঠকতে কোৱা হৈছে অংগনবাদী কৰ্মীসকলকো ইয়াত নিয়োগ কৰা হ'ব লগতে মহিলা আৰক্ষীয়ে নিৰ্দিষ্টকৈ মহিলাসকলক তেওঁলোকে তালাচী চলাব তাৰ বাহিৰে কোনেও হাত দিব নোৱাৰিব আৰু তেওঁলোকৰ যদি ব্যক্তিগত কিবা অভিযোগ থাকে সেই প্ৰাৰ্থীসকলৰ তেনেহ'লে তেওঁলোকে সেই কেন্দ্ৰটোৰ সঞ্চালকক গৈ সাক্ষাৎ কৰিব পাৰিব আৰু তাৰ পাছত তেওঁলোকৰ মনৰ কথাবোৰ ব্যক্ত কৰিব পাৰিব কিন্তু সকলোৰে নিৰাপত্তাৰ দিশটো চোৱা হৈছে আৰু সকলোৰে ব্যক্তিগত স্বাধীনতাৰ দিশটো চোৱা হৈছে কাইলৈ অনুষ্ঠিত হ'ব এডিআরইৰ দ্বিতীয় পৰ্যায়ৰ পৰীক্ষা পুৱা 9 বজাৰ পৰা 12 বজালৈ স্নাতক পৰ্যায়ৰ পৰীক্ষা আৰু দিনৰ 1:30 বজাৰ পৰা 4:30 বজালৈ HSLC পৰ্যায়ৰ পৰীক্ষা এই নিযুক্তি পৰীক্ষাক লৈ সাজু চৰকাৰ তথা আৰক্ষী প্ৰশাসন আৰু কাইলৈ পৰীক্ষাৰ বাবে সকলোৱে সাজু হৈছে আৰু ৰাজ্যত নিযুক্তি পৰীক্ষাৰ দ্বিতীয়টো পৰ্ব কাইলৈ অনুষ্ঠিত হ'ব কাইলৈ ৰাজ্যত নিযুক্তি পৰীক্ষাৰ দ্বিতীয়টো পৰ্ব স্নাতক তৃতীয় বৰ্গৰ এডিআরই পৰীক্ষাৰ বাবে সাজু পৰীক্ষাৰ্থী সাজু প্ৰশাসন বিতৰ্কৰ অৱসান ঘটাবলৈ ইতিমধ্যে জাৰি কৰা হৈছে নতুন এছঅপি কাৰণ এইটো এনচিউৰ কৰা হৈছে যে যুৱতীসকল বা মহিলাসকলৰ যি মানে ফ্ৰিস্কিং হ'ব সেইটো মহিলাই কৰিব সেয়ে অংগনবাদী কৰ্মী সহায়িকা আশাকৰ্মী আমি তেওঁলোকৰো সহায় ল'ম প্ৰথম পৰ্যায়ৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাত অংশ ল'বলৈ গৈ একাংশ পৰীক্ষা কেন্দ্ৰত শাৰীৰিক শোষণৰ বলি হৈছিল পৰীক্ষাৰ্থী মহিলাৰ অন্তৰ্বাক পৰ্যন্ত হাত ভৰাই অতি নিকৃষ্টমানৰ তালাচী চলাই নিন্দা গৰিহণাৰ পাত্ৰ হৈছিল অসম আৰক্ষী পূৰ্বৰ পৰীক্ষাৰ ব্যাগম বিসংগতি সংঘটিত হোৱাৰ পিছত আয়োগে এবাৰ নতুন SOPৰে অনুষ্ঠিত কৰিব দ্বিতীয়টো ADRE পৰীক্ষা সেই SOP অনুসৰিয়ে দেওবাৰে পৰীক্ষা কেন্দ্ৰসমূহত চলিব পৰীক্ষাৰ্থীৰ তালাচী
এবাৰ যাতে কোনো বিতৰ্কৰ সুৰুঙা নৰয় তাৰ বাবে বিশেষভাৱে দৃষ্টি ৰাখিছে প্ৰশাসনে। তাৰ বাবে জিলাই জিলাই আৰক্ষীসকলক প্ৰশিক্ষণ দিয়া হৈছে। শনিবাৰে কামৰূপ মহানগৰত 2000ৰো অধিক আৰক্ষীক প্ৰদান কৰা হ'ল প্ৰশিক্ষণ। আনহাতে এবাৰ মহিলা পৰীক্ষাৰ্থীৰ তালাচীৰ বাবে মহিলা আৰক্ষীকে ধৰি পৰ্যাপ্ত সংখ্যক আশাকৰ্মী অংগনবাড়ী কৰ্মীক দায়িত্বত নিয়োজিত কৰা হৈছে কামৰূপত। কামৰূপ জিলাৰ মুঠ 54টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাৰ প্ৰস্তুতিৰ বিষয়ে সংবাদ মেলযোগে জনালে জিলা আয়ুক্ত দেৱকুমাৰ মিশ্ৰই। আমি ফ্ৰিস্কিঙৰ কাৰণে মেল আৰু ফিমেল সকলো কেণ্ডিডেটক ফ্ৰিস্কিঙৰ কাৰণে ব্যৱস্থা কৰিছোঁ আৰু বিশেষকৈ মহিলা পৰীক্ষাৰ্থীৰ কাৰণে আমি মহিলা পুলিচৰ বাদেও আমাৰ অংগনবাড়ী ছুপাৰভাইজাৰ আৰু আশাকৰ্মী সকলোকে আমি এনগেজ কৰিছোঁ এবাৰ আৰু তেওঁলোকক যথোযুক্ত তেওঁলোকক প্ৰশিক্ষণ দিয়া হৈছে। কেৱল কামৰূপ মহানগৰী নহয়, দেওবাৰৰ নিযুক্তি পৰীক্ষাৰ বাবে সাজু হৈছে ৰাজ্যৰ প্ৰতিখন জিলা প্ৰশাসন। মাজুলীৰ যিসকল প্ৰাৰ্থীয়ে পৰীক্ষা দিবলৈ যোৰহাটলৈ যাব, সেইসকলৰ বাবে 29 তাৰিখে পুৱা অফলামুখ পাৰ ঘাটৰ পৰা 6 বজাত বিশেষ ফেৰীৰ ব্যৱস্থা কৰিছে জিলা প্ৰশাসনে। একেদৰে মাজুলীৰ কেন্দ্ৰ যোৰহাটৰ ফালৰ পৰা যিসকলে পৰীক্ষা দিবলৈ আহিব সেইসকলৰ বাবেও নিমাতি ঘাটৰ পৰা পুৱা 6 বজাত ফেৰীৰ ব্যৱস্থা কৰা হৈছে। আনহাতে শনিবাৰেও পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া সকলৰ বাবে ফেৰী চলাচলৰ সময় বিয়লি 4 বজালৈকে বৃদ্ধি কৰা হৈছে। বিলাক যোৰহাটৰ ফালৰ প্ৰাৰ্থী আছে কিন্তু মাজুলীত চেণ্টাৰ পৰিছে, তেওঁলোকে যাতে আহি পৰীক্ষা দিব পাৰে ৰাতিপুৱা 6 বজাতে নিমাতীৰ পৰা এখন ফেৰী আহিব। ঠিক তেনেদৰে মাজুলীৰ পৰাও অফলামুখৰ পৰা এখন ৰাতিপুৱা 6টা বজাতে বিশেষকৈ কেণ্ডিডেটবিলাকৰ কাৰণে নিমাতীলৈ এখন ফেৰী গুচি যাব। উল্লেখযোগ্য যে দেওবাৰে পুৱা 9 বজাৰ পৰা দিনৰ 12 বজালৈ আৰু পিছবেলা 1:30 বজাৰ পৰা 4:30 বজালৈ অনুষ্ঠিত হ'ব পৰীক্ষা। দেওবাৰে অনুষ্ঠিত হ'বলগীয়া ADRE পৰীক্ষাত সমগ্ৰ ৰাজ্যত তৃতীয় বৰ্গত অৱতীৰ্ণ হ'ব মুঠ 5,29,999 গৰাকী পৰীক্ষাৰ্থী। তৃতীয় বৰ্গৰ মুঠ 4,473টা পদৰ বাবে দেওবাৰে হ'ব লিখিত পৰীক্ষা। ইয়াৰে তৃতীয় বৰ্গৰ স্নাতক উত্তীৰ্ণ প্ৰাৰ্থীৰ পদৰ সংখ্যা 5,295টা, মেট্ৰিক উত্তীৰ্ণ চালক পদৰ সংখ্যা 418টা। ৰাজ্যৰ জিলাসমূহৰ ভিতৰত তৃতীয় বৰ্গৰ পৰীক্ষাত কামৰূপ মেট্ৰ' জিলাতেই সৰ্বাধিক সংখ্যক প্ৰাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হ'ব। মুঠ 1,84,084 গৰাকী প্ৰাৰ্থীয়ে ভাগ ল'ব এই নিযুক্তি পৰীক্ষাত। ঠিক একেদৰে বাহন চালক পদৰ বাবে ADRE পৰীক্ষাত 228টা চেণ্টাৰত 2,04,091 গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হ'ব। চতুৰ্থ বৰ্গৰ মেট্ৰিক উত্তীৰ্ণ চালক পদৰ সংখ্যা 418টা। উৎপল হালৈ, হীৰকজ্যোতি মালাকাৰ, ভাস্কৰ কটকী আৰু ৰন্তু বৈশ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰু কাইলৈ নিযুক্তি পৰীক্ষাক লৈ সাজু চৰকাৰ তথা আৰক্ষী প্ৰশাসন। নিযুক্তি পৰীক্ষাৰ বাবে 6খন বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে। আলিপুৰদুৱাৰৰ পৰা কামাখ্যা জংচনলৈ বিশেষ ৰেল, আলিপুৰদুৱাৰৰ পৰা গুৱাহাটী ষ্টেচনলৈ চলিব ৰেল, হাইলাকান্দি শিলচৰৰ মাজত বিশেষ ৰেলৰ সেৱা, মৰিয়নী নাৰেঙ্গীৰ মাজত চলিব বিশেষ ৰেল, আলিপুৰদুৱাৰ নিউ বগাইগাঁৱৰ মাজত চলিব বিশেষ ৰেল, হয়বৰগাঁৱৰ পৰা গুৱাহাটীলৈ চলিব বিশেষ ৰেল, আলিপুৰদুৱাৰ গুৱাহাটী ষ্টেচনৰ মাজত চলিব বিশেষ ৰেল। আজি সন্ধিয়া 5 বজাত আলিপুৰদুৱাৰৰ পৰা আহিছে ৰেলখন আৰু কাইলৈ পুৱা 5 বজাত গুৱাহাটী ষ্টেচন পাব সেই ৰেলখনে। ইফালে কাইলৈ গুৱাহাটীৰ পৰা উভতিব আবেলি 3:50 বজাত আলিপুৰদুৱাৰৰ পৰা কামাখ্যা ষ্টেচনলৈ বিশেষ ৰেল সেৱা। আজি নিশা 8:10 বজাত আলিপুৰদুৱাৰৰ পৰা আহিছে ৰেল, কাইলৈ পুৱা 4 বজাত কামাখ্যা ষ্টেচন পাব সেই ৰেলখনে আৰু কাইলৈ বিয়লি 3 বজাত আলিপুৰদুৱাৰ অভিমুখে উভতিব ৰেলখন। মৰিয়নী নাৰেঙ্গীৰ মাজতো চলিব বিশেষ ৰেল। আজি মৰিয়নীৰ পৰা ৰেলখন আহিছে বিয়লি 3:35, কাইলৈ পুৱা 5 বজাত ৰেল উপস্থিত হ'ব নাৰেঙ্গীত। কাইলৈ নাৰেঙ্গীৰ পৰা বিয়লি 3:30 উভতিব ৰেলখন। আলিপুৰদুৱাৰ নিউ বঙাইগাঁৱৰ মাজতো চলিব বিশেষ ৰেল। আজি আলিপুৰদুৱাৰৰ পৰা মাজনিশা 12 বজাত এৰিব ৰেলখনে আৰু কাইলৈ নিউ বঙাইগাঁৱৰ পৰা ৰেলখন এৰিব বিয়লি 5:50। হাইলাকান্দি শিলচৰৰ মাজত চলিব তৃতীয়খন বিশেষ ৰেল, কাইলৈ পুৱা 5 বজাত হাইলাকান্দিৰ পৰা চলিব ৰেলখন। শিলচৰত পুৱা 7:10 উপস্থিত হ'ব ৰেলখন। কাইলৈ বিয়লি 3:30 শিলচৰৰ পৰা হাইলাকান্দিলৈ উভতিব ৰেলখন। হয়বৰগাঁৱৰ পৰা গুৱাহাটীলৈ চলিব বিশেষ ৰেল। আজি সন্ধিয়া 6 বজাত গুৱাহাটী ষ্টেচনত উপস্থিত হৈছে ৰেলখন আৰু কাইলৈ বিয়লি 3 বজাত ৰেলখন উভতিব হয়বৰগাঁৱলৈ।
এডিআরই পরীক্ষার তালাচিক লৈ গুরুত্বপূর্ণ নির্দেশনা পনেরো সেপ্টেম্বর অনুষ্ঠিত হওয়া পরীক্ষা তালাচিক লৈ একাংশ পরীক্ষার্থীয়ে গুরুত্বপূর্ণ অভিযোগ উত্থাপন করার পিছত পরবর্তী পরীক্ষার বাবে কেতবোর নীতি নির্দেশনা বান্ধি দিলে সরকারে। যোৱা পোন্ধৰ ছেপ্টেম্বৰত অনুষ্ঠিত হোৱা পৰীক্ষাৰ পূৰ্বে তালাচীৰ নামত একাংশ পৰীক্ষাৰ্থীক হাৰাশাস্তি চলোৱাৰ অভিযোগ উত্থাপন হৈছিল। ছ'চিয়েল মিডিয়াতো একাংশই মুকলিকৈ এই কাণ্ডক লৈ ক্ষোভ উজাৰিছিল আৰু তাৰ পৰিপ্ৰেক্ষিততে অহা দেওবাৰে অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাৰ বাবে চৰকাৰে জাৰি কৰিলে নীতি নিৰ্দেশনা। কি কি নীতি নিৰ্দেশনা থাকিব তালাচীৰ ক্ষেত্ৰত আমি সেই নীতি নিৰ্দেশনাখিনি ক'ব বিচাৰিছোঁ। পুৰুষ আৰু মহিলা পৰীক্ষাৰ্থীৰ তালাচীৰ বাবে থাকিব পুৰুষ মহিলা আৰক্ষী, অৰ্থাৎ তালাচীৰ বাবে পুৰুষ পৰীক্ষাৰ্থীৰ বাবে পুৰুষ আৰক্ষী আৰু মহিলাৰ বাবে মহিলা আৰক্ষী মোতায়েন কৰা হ'ব। দুই, তালাচীত নিযুক্ত সকলোকে প্ৰশিক্ষণ দিয়া হ'ব যাতে পৰীক্ষাৰ্থীৰ মৰ্যাদা আৰু সন্মান হানি নহয়। ইতিমধ্যে প্ৰশিক্ষণ সমাপন হৈ গৈছে। পৰীক্ষাৰ্থীৰ গোপনীয়তা আৰু সততাৰ ক্ষেত্ৰত নজৰ দিয়া হ'ব। পুৰুষ আৰু মহিলা পৰীক্ষাৰ্থীৰ বাবে পৃথক তালাচীৰ স্থান থাকিব। মহিলা পৰীক্ষাৰ্থীৰ সন্মান আৰু গোপনীয়তা ৰক্ষাৰ বাবে তালাচীৰ স্থান আৰু কৰি ৰাখিব লাগিব। প্ৰৱেশ পথতে পৰীক্ষা কেন্দ্ৰলৈ কি কি নিব পাৰিব বা নোৱাৰিব তাৰ স্পষ্ট নিৰ্দেশনা থাকিব লাগিব। তালাচীৰ সময়ত আৰক্ষীয়ে পৰীক্ষাৰ্থীক সুন্দৰভাৱে বুজাব লাগিব যে অসৎ উপায় ৰোধ কৰাৰ বাবে তালাচী নিৰাপত্তাৰ এক অংশ। পৰীক্ষাৰ্থীসকলে তেওঁলোকৰ পকেট খালী কৰি সকলো সামগ্ৰী নিৰ্ধাৰিত স্থানত পৰিদৰ্শনৰ বাবে দিব লাগিব। মহিলা প্ৰাৰ্থীৰ তালাচী অংগনবাড়ী কৰ্মী বা অংগনবাড়ী সহায়িকা বা আশাকৰ্মীৰ উপস্থিতিত মহিলা কনিষ্টবলে কৰিব। প্ৰতিজন পৰীক্ষাৰ্থীক মেটেল ডিটেক্টৰৰ সহায়ত পৰীক্ষা কৰা হ'ব আৰু তালাচীৰ সময়ত তেওঁলোকক হাত দাঙিবলৈ কোৱা হ'ব। প্ৰটকল অনুসৰি কঁকাল, গুৰুহা, পকেট আদিৰ তালাচীৰ বাবে পৰীক্ষাৰ্থীয়ে তললৈ হাউলিব লাগিব। কাপোৰ, জোতা আদিৰ যাতে নিষিদ্ধ কোনো সামগ্ৰী আদিত লৈ যাব নোৱাৰে তাৰ বাবেও বিশেষ কাঢ়া নিৰ্দেশ দিয়া হৈছে। তিনিদিনৰ আৰক্ষীৰ জিম্মালৈ মাতৃহন্তা তানিয়া কুমাৰী। আজি আদালতত হাজিৰ কৰোৱা হৈছিল তানিয়াক। আৰক্ষীয়ে তিনিদিনৰ জিম্মাত বিচাৰি কৰিছিল আবেদন আৰু ইতিমধ্যে আদালতে তিনিদিনৰ আৰক্ষীৰ জিম্মাত দিছে এইগৰাকী জীয়াৰী। হত্যাকাণ্ডৰ পূৰ্বে মাতৃয়ে কাজিয়াত লিপ্ত হৈছিল এই তানিয়া, কিন্তু এতিয়াও স্পষ্ট নহয় মাতৃৰে কাজিয়া কৰাৰ কাৰণ। মাতৃক হত্যা কৰি আৰক্ষীক খবৰ দিছিল তানিয়াই নিজেই। এই ঘটনা সন্দৰ্ভত নিজাববীয়া গোচৰ ৰুজু কৰে আৰক্ষীয়ে আৰু গোচৰৰ ভিত্তিত তদন্ত চলি থকা বুলি জনায় ডিচিপি মৃণাল ডেকাই। যোৱাকালি পূৰ্ণিমা মেনচন নামৰ সচলত যোনটো এপাৰ্টমেণ্ট আছিলে তাতে এজনী মহিলা মাৰ্ডাৰ হৈছে বুলি খবৰ এটা আহিছিলে। তাৰপিছত আমাৰ পুলিচ টীম গ'ল। যোৱাৰ পাছত সেই মাৰ্ডাৰ লগত যেতিয়া জড়িত তানিয়া কুমাৰী নামৰ ওঠৰ বছৰীয়া ছোৱালীজনীক আপোনাৰ পুলিচে কৰায়ত্ব কৰে আৰু বৰ্তমান আমাৰ তদন্ত চলি আছে। এটা মুং বা গোচৰো দিছপুৰ থানাত ৰেজিষ্টাৰ হৈছে। আপোনাৰ মাকৰ লগত অলপমান হতাহতি লাগে। তাৰপাছত আপোনাৰ হতাহতি লগাৰ পাছতে শিলপতা এটাৰে মানে মাকৰ আঘাত হৈ পাছত তেখেতৰ মৃত্যুবৰণ কৰে। এতিয়া আমাৰ তদন্তৰ প্ৰাৰম্ভিক পৰ্যায়ত আছে। আমি গোটেই দিশবিলাকে সামৰি তদন্তটো আগবঢ়াই গৈ আছোঁ আৰু পৰৱৰ্তী কালত আমি গম পাম। আমাৰ সুধিত সাংবাদিক ভাস্কৰ শইকীয়া বৰ্তমান লাইভত আছে। ভাস্কৰ, আৰক্ষীৰ ভাষ্য আমি শুনিলোঁ, আৰক্ষীয়ে তদন্ত আগবঢ়াই আছে আৰু এতিয়া তিনিদিনৰ যিহেতু জিম্মাত পাইছে ভালদৰে সোধপোছ হয়তো কৰিব পাৰিব। হয় নিশ্চয়কৈ প্ৰাঞ্জল, যিহেতু যোৱা নিশা যি যি পূৰ্ণিমা মেনচন নামৰ যিটো এনক্লেভ আছিল বা তাত এগৰাকী মাতৃক মৰিয়াই মৰিয়াই হত্যা কৰিছিল নিজ যি ছোৱালী আৰু নিজৰ ছোৱালীয়ে যিটো মৰিয়াই মৰিয়াই হত্যা কৰিছিল তানিয়া কুমাৰী নামৰ যিগৰাকী ছোৱালী আছিল তেওঁ নিজৰ মাতৃকেই মৰিয়াই মৰিয়াই হত্যা কৰা দেখিবলৈ পোৱা গৈছিল। তেওঁ নিজৰ ট্ৰফিৰে প্ৰথমে মৰিয়াইছিল, তাৰপিছতে কিন্তু পতাকুটিৰে তেওঁক মৰিয়াইছিল। কিন্তু আজিৰ দিনটোত যি প্ৰাৰম্ভিক তদন্ত চলি আছে, কালি নিশাই যিহেতু তানিয়া কুমাৰীক দিছপুৰ আৰক্ষী থানলৈ লৈ অহা হৈছিল আৰু তাৰপিছতে কিন্তু তেওঁলোকে প্ৰাৰম্ভিক তদন্ত অব্যাহত ৰাখিছিল। আজিৰ দিনটোত তেওঁক চিজিয়াম আদালতত হাজিৰ কৰোৱা হয় আৰু তাৰপিছতেই পুনৰ তিনিদিনৰ জিম্মাত বিচাৰিছিল যে দিছপুৰ আৰক্ষীয়ে তিনিদিনৰ জিম্মাত পুনৰ প্ৰদান কৰে চিজিয়াম আদালতে। আৰু আজিৰ দিনটোৰ পৰা প্ৰায় তিনিদিন যিহেতু সময় পাইছে দিছপুৰ আৰক্ষীয়ে, যথেষ্ট দিশ আছে, কেইবাটাও দিশ তেওঁলোকে সামৰি যি এই তেওঁলোকৰ তদন্ত অব্যাহত ৰাখিব, তেওঁ সোধা পোছা কৰিব, যিহেতু তানিয়া কুমাৰীক সোধা পোছা অব্যাহত ৰাখিব। আচলতে ইতিমধ্যে কৈছে যে যথেষ্টকেইটা দিশ ইয়াত উন্মোচন হোৱা দেখিবলৈ পোৱা গৈছে। যিহেতু তানিয়া এগৰাকী যথেষ্ট ভাল প্লেয়াৰ আছিল, টেনিছ প্লেয়াৰ আছিল, সেইহেতুকেও যথেষ্ট তেওঁৰ কিন্তু
ইয়াত কথা জড়িত হৈ থাকিব পাৰে আৰু মাক আৰু জীয়েকৰ মাজত যিটো সংঘাত হোৱাৰ কথা আমি ইতিমধ্যে উল্লেখ কৰিছিলোঁ। প্ৰায় 7 বজাৰ মানত যিহেতু কালিৰ নিশা 7 বজাৰ মানত তেওঁলোকৰ মাজত সংঘাত সৃষ্টি হৈছিল আৰু সংঘাতৰ পিছতে কিন্তু তেওঁ নিজৰ মাতৃকেই মৰিয়া মৰিয়া হত্যা কৰিছিল। আচলতে আচলতে সেই সমগ্ৰ ঘটনাটোক লৈ ৰহস্যৰ সৃষ্টি হৈছে। কি কাৰণত মাতৃক মৰিয়ালে? পিতৃয়ে নিৰ্যাতন চলোৱা বুলি অভিযোগ উত্থাপন কৰা বুলি খবৰ এটা আহিছে, তাৰ বিপৰীতে আন একাংশই কৈছে আন কেতবোৰ কাৰণ হ'ব পাৰে। প্ৰকৃত কাৰণটো এতিয়াও কিন্তু উদঘাটন হোৱা নাই। হয় নিশ্চয়কৈ, যিহেতু প্ৰাঞ্জল আমি ইতিমধ্যে কৈছোঁৱেই যে নিজৰ মাতৃকে মৰিয়া মৰিয়া হত্যা কৰিছিল এগৰাকী তানিয়া কুমাৰী নামৰ যিগৰাকী যুৱতী আছিল, যুৱতীগৰাকী। কিন্তু প্ৰকৃততে কি কাৰণত মাতৃক তেওঁ মৰিয়াই হত্যা কৰিলে বা মাতৃক তেনেদৰেই হত্যা কৰিবলগীয়া হ'ল, তাৰ কিন্তু প্ৰকৃত কাৰণ বৰ্তমানেও কিন্তু উন্মোচন হোৱা দেখা পোৱা নাই বা পুলিচেও বা আৰক্ষীয়েও কিন্তু তাৰ তদন্তত কোনো ধৰণৰ তথ্য পাবলৈ সক্ষম হোৱা নাই। কিয়নো ইতিমধ্যে কৈছোঁ যে যি মাতৃহন্তা কৰিলে, আচলতে মাতৃক যি হত্যা কৰিলে, তাৰ পিছতে কিন্তু অনুশোচনাত ভোগা নাই এই তানিয়া কুমাৰী। আৰু তেওঁ বৰ্তমান সময়তো যিহেতু দিছপুৰ আৰক্ষী আছে, তেওঁক বৰ্তমানেও সোধা পোছা অব্যাহত ৰাখিছে। আমি গোপন সূত্ৰৰ প্ৰমুখেদি আমি জানিব পাৰিছোঁ যে যি তদন্তকাল আছে বা তদন্ত যিহেতু হৈ আছে বৰ্তমান সময়ত সোধা পোছা অব্যাহত ৰাখিছে। বৰ্তমান সময়ত কিন্তু এটোপালো চকুলো সেই তানিয়া কুমাৰীৰ চকুৰে বৈ অহা আমি দেখিবলৈ পোৱা নাই। আচলতে এটা সঁচাকৈ বিদাৰক, দুখ বিদাৰক কথা, হৃদয় বিদাৰক কথা। আচলতে নিজৰ মাতৃক হত্যা কৰাৰ পিছতো এনেধৰণৰ অনুশোচনা আচলতে সেইগৰাকী তানিয়া কুমাৰীয়ে কৰা নাই। অনুশোচনা নাই এতিয়াও তানিয়াৰ, আৰু আৰক্ষীয়ে সোধপোছ চলাই আছে। ধন্যবাদ জনাইছো ভাস্কৰ, পৰৱৰ্তী সময়ত যোগাযোগ কৰিম। বাতৰিত সময় হৈছে বাণিজ্যিক বিৰতিৰ।